জানা নেহা, আজিৰ আকাশখন চোৱাচোন, ঠিক যেন তোমাৰ মনটোৰ দৰে। কেতিয়াবা নীলা, কেতিয়াবা কমলা, আৰু এতিয়া দেখোন তৰাৰে ভৰি পৰিছে। তুমি আকৌ কবিতা আৰম্ভ কৰিলা নেকি? কিন্তু মই হ'লে তৰা গণিবলৈহে বহিছোঁ। 1টা, 2টা, 3টা, ইমানবোৰ তৰা। তৰা গণি লাভ নাই, কাৰণ মোৰ বাবে আটাইতকৈ উজ্জ্বল তৰাটো মোৰ কাষতে বহি আছে। ধেই, সদায় ধেমালি। আচ্ছা কোৱাচোন, যদি এদিন মই তৰা হৈ যাওঁ আৰু আকাশলৈ গুচি যাওঁ, তেতিয়া তুমি কি কৰিবা? তেতিয়া মই গোটেই ৰাতি সাৰে থাকিম, যাতে তুমি আকাশৰ পৰা নামি আহিলে মই তোমাক চিনি পাওঁ। আৰু যদি নাহা, তেতিয়া মই নিজেই আকাশ হৈ যাম, যাতে তুমি য'তেই থাকা মোৰ বুকুত থাকা। অভি, তুমি সঁচাকৈয়ে পাগল। কিন্তু এই পাগলটোকেই মোৰ বৰ ভাল লাগে অ'। জানা, মায়ে কৈছিল প্ৰেম মানে বিশ্বাস। মই তোমাক চকু মুদিও বিশ্বাস কৰিব পাৰোঁ। আৰু মই তোমাৰ নীৰৱতাকো পঢ়িব পাৰোঁ। তোমাৰ মন বেয়া হ'লে আকাশখনো যেন সেমেকা সেমেকা লাগে। অভি, ঘৰলৈ যাবৰ সময় হ'ল নহয়। কিন্তু যোৱাৰ আগতে তুমি মোক এটা কথা দিয়া, কাইলৈও এই আকাশখনৰ তলত আকৌ লগ পামনে? আকাশ থাকে মানে, তৰা থাকে মানে, আৰু এই অভি থাকে মানে আমি লগ পাই থাকিম। এইটো মোৰ সপোন নহয়, এইটো মোৰ প্ৰতিশ্ৰুতি।